हेलो एवरीवन फ्रेंड्स वन्स अगेन वेलकम बैक टू माय चैनल बंधु आशा करूँ भले आज आज बंधु मैं एक बस्तु शिकिछो और हेतु बस्तु आपनको शेयर करिछो आपनको शिकि लोक बंधु आज भिडियोत आलोचना करिम एबिध अति पुष्टिकर और टेस्टी एबिध ब्रेकफास्टर विषय ब्रेकफास्ट खाबर एबिध खाद्यर विषय बंधु ब्रेकफास्ट खाबर एक खाद्यविध विशेषको जिस डायबेटीज आज डायबेटीज पेसेंटर प्राय बडीत न्यूट्रिशन कमी जाए मानने गार एनार्जी कमी जाए गति के रात ब्रेकफास्ट व्यवहार करेर फुल एनार्जी गोटे दिन पाई थको तारपरों बडीत सम्पूर्ण न्यूट्रिशन पाई बंधु केवल जो डायबेटीज पेसेंटे ये ब्रेकफास्ट व्यवहार करवा न जिस डायबेटीज ना ब्रेकफास्ट व्यवहार कर तार फायदा लब पार बंधु ये ब्रेकफास्ट बनबले आपलोक चार इनग्रीडियंट्स लगे और हे चार इनग्रीडियंट्स आपलोर घरते आसे यार कारण आपल कौड़ी फुरी ना और यू खरच खूब बेसि हम तेनवाओ ना आपन खूब कम खरचते ये ब्रेकफास्ट बनाब पड़े विशेषको ये ब्रेकफास्ट बंधु कब ग मैंने आम दुखिया खाद्य कितना सम्पूर्ण शक्तिशाली और न्यूट्रिशनजुक्त खाद्य बंधु ये ब्रेकफास्ट पुरुष महिला उभये व्यवहार कर पड़े यार साइड इफेक्ट ना खाद्य है किहर साइड इफेक्ट आ बंधु ब्रेकफास्ट आपलोर व्यवहार कर लगे चार इनग्रीडियंट्स और हे चार इनग्रीडियंट्स प्रथम एक नम्बर लगे बदाम एलमंड द्वितीयते आपल टीसी बीज अर्थात फ्लेक्स सीड्स और तृतीयते आपल मेथी गुटि अर्थात फेनोग्रिक सीड्स और चतुर्थते आपनक लगे बुटमाह अर्थात ब्लैक ग्राम ठीक है ये बदाम टीसी बीज मेथी गुटी और बुटमाह दी पे आपलोके ब्रेकफास्ट बनाब लगे और रात खा लगे इतना कथा कि ये चार इनग्रीडियंट्सर जीखिनि गुणागुण सी विषय मैं आज आलोचना कर थूलमूलक तारोपरी ये ब्रेकफास्ट आपलोक बनाब के खा सी विषय आलोचना कर तेंते हक बंधु पलम नक इंटरेस्टिंग भिडिओ आरम्भ करूँ और हे ब्रेकफास्टर विषय बहल जानि लो बंधु जदि पुवार ब्रेकफास्ट आपनर पुष्टिकर है सम्पूर्ण शक्तिशाली ब्रेकफास्ट है तीन गोटे दिन कारण निश्चिंत और आपुनी विशेषको मिड डे मिल डिनार अति मात्रा खाई थक नागे कारण अपना राति जी ब्रेकफास्ट हेतु जो अपना सम्पूर्ण न्यूट्रिशनजुक्त है सम्पूर्ण पुष्टिकर है और तार गोटे दिन कारण एनार्जी पाई थके क्यों बेसि बेसि खाद्य खा थक लगे बंधु ब्रेकफास्ट आपलोर व्यवहार कर फल आपलोर सम्पूर्ण जो न्यूट्रिशन हम बडीत नपलोर जो गोटे दिन कारण एनार्जी पा तेनवाओ ना बंधु जिस डायबेटीज पेसेंट डायबेटीसो कंट्रोल हो ब्लाड प्रेसर लेके आपनलोकर कंट्रोल हो आपनलोकर जो कन्स्टिपेशन अर्थात जो पायखाना जो क्या समस्या आए आपनलोकर नायकिया हो जाने बंधु ये ब्रेकफास्ट अति उत्तम ब्रेकफास्ट अकमान मनोजगे शुनब के बनाब के लब यार परिमाण किमान लब लगे मैं इनग्रीडियंट क्या कि लब लगे सी विषय कम आपलोर अकमान गुरुत्व शुनब और ये मन रख और आशा करूँ ये ब्रेकफास्ट आपलोर व्यवहार कर ले आपलोर बहुत फायदा हम प्रथम आक चार इनग्रीडियंट्स विषय थूलमूलक अकमान जानि लो मैं सभी गुणागुण विषय अकमान जानि लो प्रथम बंधु आक जानि लो बदाम विषय बंधु बदाम हेल्दी फेट फाइबर और प्रोटीन जथेष परमाणे पा जाए ये बदाम विशेषको आपलोर व्यवहार कर ले आपलोर बडीत न्यूट्रिशन खि पाई जा बदाम व्यवहार कर गोटे राति बदाम पानी तिया थ लगे रात बदाम बकलिख गुसा लगभ लगे अर्थात जी अपना काश्मीरी एलमंड काश्मीरी जी बदाम अकमान अपना हालधिया रंगर सी बदाम ऊपर जीखी अपना मुगा रंगर जी बकलि आपलोर गुसा पे जी बगा अंश सीटे आपलोर व्यवहार कर लगे जो अपनी राति तिया थे रात अपनी लाक गढ़ी दिल साफा हो जा ठीक है बंधु विशेषको जिको बीज बा गुटि गोटे राति तिया थ रात व्यवहार कर तार बेसि गुणागुण पा जाए बंधु बदाम तो जब आज रात तिया थी रात व्यवहार करूट्रिशन खि पाले तारोपरी बंधु बदाम खि आपनर पेट हजम होते
সহজ হব, খুব সহজে ডাইজেস্ট হয়ে যাব। বন্ধুসকল দ্বিতীয় বস্তুটো হৈছে টিসি বীজ, ফ্লেক্স সিডস। বন্ধুসকল টিসি বীজত ওমেগা থ্রি ফেটি এসিড ভরপুর পোৱা যায়। আপোনাৰ যেতিয়া বয়স বাঢ়ি আহে আপোনাৰ বডিত এই ওমেগা থ্রি ফেটি এসিডটো খুবই প্রয়োজন। তার উপরেও যিসকলে ডায়াবেটিস সাফার করে আছে তেওঁলোকৰ কথা কব নালাগে, তেওঁলোকৰ কাৰণে অত্যন্ত উত্তম এই ওমেগা থ্রি ফেটি এসিড। আর সেই ওমেগা থ্রি ফেটি এসিডটো আপোনালোকে এই টিসি বীজত পাই যাব। টিসি বীজটো যদি আপোনালোকে ব্যবহার কৰিব খুজিছে তেতিয়াহলে আপোনালোকে কি কৰিব লাগিব, এই টিসি বীজটো ৰাতি তিয়াই থব লাগিব, ৰাতিপুৱা আপোনালোকে সেইটো ব্যবহার কৰিব লাগিব। এতিয়া এই টিসি বীজটো বন্ধুসকল ব্যবহার কৰিবলগীয়া হলে আপোনালোকে এটা কাম কৰিব লাগিব কি, বিশেষকৈ ৰাতি যদি তিয়াব তেতিয়া টিসি বীজটো আপুনি ৰাতি তিয়াব, অকণমান ভাজি লব, প্ৰথমতে অকণমান ভাজি লৈ পেলাই তাৰ পাছতহে তিয়াই থব, আৰু ৰাতিপুৱা এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু এনেকৈ ব্যৱহাৰ কৰিলে আপোনাৰ পেটত খুব সহজে হজম হৈ যাব আৰু তাৰ পৰা যিখিনি নিউট্ৰিশ্যন সেইখিনি আপোনাৰ শৰীৰে শুকি ল'ব পাৰিব। বন্ধুসকল তৃতীয় যিটো ইনগ্ৰিডিয়েণ্টছ কৈছিলোঁ সেইটো কি আছিলে, ফেনুগ্ৰিক চিডছ অৰ্থাৎ মেথি গুটি। আহক মেথি গুটিৰ বিষয়েও অকণমান জানি লওঁ। বন্ধুসকল আয়ুর্বেদিক যিবোৰ ঔষধ সুগার কন্ট্রোলের কারণে বনোৱা হয় প্রত্যেকটো ঔষধত এই মেথিগুটি ব্যবহার করা হয়। কারণ আমার পেটত যিটো প্যানক্রিয়াস আছে, প্যানক্রিয়াসটো আমার বডিত যেতিয়া নিশক্তিয়া হয়ে যায় মানে কমজুরি হয়ে যায় তেতিয়া আমার বডিত কি হয় ইনসুলিনের মাত্রা কমে যায়, ফলত আমার ডায়াবেটিস বাড়ি যায়। ডায়াবেটিস পেশেন্ট সকলের কারণে এই মেথিগুটি অত্যন্ত উত্তম এবিধ ঔষধি খাদ্য, কিয়নো আমার প্যানক্রিয়াসক এই মেথিগুটিয়ে স্টিমুলেট করে অর্থাৎ তাক শক্তিশালী করে। যেতিয়া আমার প্যানক্রিয়াস শক্তিশালী হয় তেতিয়া তারপরে ইনসুলিন বেশিকে উৎপন্ন হয়। যেতিয়া আপনার বডিত ইনসুলিন বেশিকে উৎপন্ন হব তেতিয়া আপনার ডায়াবেটিস বা সুগার আলটিমেটলি কন্ট্রোলত আহিব। সেই কারণে মেথিগুটি বিশেষকৈ যিসকলৰ ডায়াবেটিস আছে তেওঁলোকে খোৱাটো অত্যন্ত প্রয়োজন। বন্ধুসকল যিসকলৰ ডায়াবেটিস নাই তেওঁলোকেও এই মেথিগুটিটো ব্যবহার করলে তেওঁলোকৰ প্যানক্রিয়াসটো শক্তিশালী হৈ থাকিব আৰু তেওঁলোকৰ বডিত ইনসুলিন যি পৰিমাণে উৎপন্ন হ'ব লাগে সিমান পৰিমাণে উৎপন্ন হৈ গৈ থাকিব আৰু সুগাৰৰ পৰা হাত সাৰি থাকিব পাৰিব। এই মেথিগুটিও আপোনালোকে গোটেই ৰাতি তিয়াই থব লাগিব আৰু ৰাতিপুৱা আপোনালোকে এইটো ব্যৱহাৰ কৰিব লাগিব। আজিৰ এই ভিডিঅ'ৰ শেষৰ যিটো ইনগ্ৰিডিয়েণ্টছ অৰ্থাৎ চতুৰ্থ যিটো ইনগ্ৰিডিয়েণ্টছ সেইটো হৈছে বুট মাহ অৰ্থাৎ ব্লেক গ্ৰাম। এই ব্লেক গ্ৰামৰ বিষয়েও আহক থুলমূলকে অলপ জানি লওঁ। বুট মাহত অধিক পৰিমাণে প্ৰটিন, ফাইবাৰ, মিনাৰেলছ, ভিটামিনছ এইবোৰ পোৱা যায় আৰু এইবোৰে আমাৰ বডিত এনাৰ্জিৰ যোগান ধৰে। এই বুট মাহে কেৱল এনাৰ্জি দিয়ে সেয়াও নহয় বন্ধুসকল, আপোনাৰ বুট মাহ খোৱাৰ ফলত আপোনাৰ ব্লাডটো আপোনাৰ বডিত বেছিকৈ গঠন হ'ব অৰ্থাৎ আপোনাৰ বডিত তেজ বেছিকৈ গঠন হ'ব। আৰু সেই বুট মাহ আপুনি এই ব্ৰেকফাষ্টত খাব লাগে। বুটমাহ ব্ৰেকফাষ্টত খাব হ'লে ঠিক তেনেকৈ আপুনি গোটেই ৰাতি তিয়াই থব, ৰাতিপুৱাটো আপুনি ব্যৱহাৰ কৰিব। বন্ধুসকল আজি এই চাৰিটা ইনগ্ৰিডিয়েণ্টছৰ বিষয়ে বা ইয়াৰ গুণাগুণৰ বিষয়ে যিখিনি কথা আলোচনা হ'ল হয়তো আপোনালোকে বুজি পাইছে। এতিয়া এই চাৰিটা ইনগ্ৰিডিয়েণ্টছ কিয় আপোনালোকে ব্ৰেকফাষ্টত ব্যৱহাৰ কৰিব লাগিব হয়তো অকণ হ'লেও বুজি পাইছে। বন্ধুসকল এতিয়া এই চাৰিটা ইনগ্ৰিডিয়েণ্ট দি পেলাই আপোনালোকে যিটো ব্ৰেকফাষ্ট বনাব সেই ব্ৰেকফাষ্টটো কেনেকৈ বনাব আৰু এইকেইটা বস্তুক আপুনি কিমান পৰিমাণৰ ল'ব আহক সেই বিষয়ে অকণমান জানি লওঁ। বন্ধুসকল এই ব্ৰেকফাষ্টটো বনাবলৈ আপোনালোকে দহটা বাদাম ল'ব, ঠিক আছে, দহটা বাদাম ল'ব আৰু আপোনালোকে এক চামুচ ফ্লেক্স চিডছ অৰ্থাৎ টিসি বীজ ল'ব আৰু এক চামুচ মেথি গুটি ল'ব আৰু চাৰি চামুচ বুট মাহ ল'ব। এই গোটেইখিনি বস্তু বন্ধুসকল আপোনালোকে প্ৰথমতে চাফা কৰি ধুই লওক। ধুই চাফা কৰি ধুই লৈ পেলাই আপোনালোকে প্ৰত্যেকটো বস্তু বেলেগ বেলেগ পাত্ৰত আপোনালোকে পানীত দি পেলাই গোটেই ৰাতিৰ কাৰণে তিয়াই থওক। আপুনি এক্সট্ৰা এক্সট্ৰাকৈ চাৰিটা পাত্ৰত এইকেইটা বস্তু সেই পৰিমাণে দি লৈ পেলাই গোটেই ৰাতিৰ কাৰণে তিয়াই থওক। ৰাতিপুৱা আপুনি উঠি পেলাই ফ্ৰেছ হৈ পেলাই কি কৰিব, আপোনাৰ ফ্লেক্স চিডছ য'ত তিয়াই থৈছিলে সেই পানীখিনি আপোনালোকে পেলাই দিয়ক, ফ্লেক্স চিডছখিনি ৰাখি থওক বা চেকি লৈ লওক। সেইদৰে বুট মাহৰ পানীখিনিও আপোনালোকে বাকি লৈ পেলাই বৰ্তমানখিনি লৈ লওক, বাদামৰ পৰাও আপোনালোকে বাদামখিনি পানী পেলাই পেলাই লৈ লওক। এই তিনিটা বস্তু আপোনালোকে পানী পেলাই পেলাই ল'ব আৰু আপোনালোকে মেথিগুটিৰ যিখিনি পানী আছে সেইখিনি পানী নেপেলাব। মেথিগুটিৰ পানীৰ সৈতে আৰু এই তিনিটা ইনগ্ৰিডিয়েণ্টছ একেলগে দি লৈ পেলাই আপোনালোকে গ্ৰীণ কৰক।
যদি গ্রীণ করে গ্রীণ করক, আর যদি গ্রীণ নকরে আপনাদের পিছি লোক পারে, পিছি গোটেখিন বস্তু পিছি লো পেলে আপনাদের একটা পেস্ট বনায় লোক। ঠিক আছে, এটা আপনার রাতেপার ব্রেকফাস্টর যুক্ত খাদ্য সেট তৈরি হয়ে গেল। বন্ধুসকল, এতিয়া এই পেস্টটো যে আপোনালোকে বনালে, এতিয়া এইটো আপোনালোকৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ খাদ্য হৈ গ'ল। এতিয়া এইটো আপুনি কেনেকৈ খাব? আপোনাৰ তিনিটা পদ্ধতি কম মই, তাৰে যিকোনো এটা পদ্ধতি আপুনি ব্যৱহাৰ কৰি এইটো খাব পাৰে। তে প্ৰথম পদ্ধতি হ'ল, আপুনি যিটো পেষ্ট বনাইছে পাৰিলে তাতে আপুনি আৰু এগিলাচমান পানী দি লৈ পেলাই এটা শ্বেক টাইপ বনাই লওক। লৈ পেলাই সেইটো আপুনি ৰাতিপুৱা নাস্তাৰ লগত খাই ল'ব পাৰে। তাৰোপৰি বন্ধুসকল, যদি আপুনি তেনেকৈ খাব খোজা নাই, যদি আপুনি দৈ খায় ৰাতিপুৱা, তেতিয়াহ'লে আপুনি দৈৰ লগত মিলাই পেলাই খাব পাৰে। তাৰোপৰি আপোনাৰ ধৰক যদি ওটছ খাইছে, তেতিয়া আপুনি ওটছত মিলাই পেলাইও খাব পাৰে। তাৰে যিকোনো এটা পদ্ধতি আপুনি ব্যৱহাৰ কৰি এই বস্তুটো আপুনি খাই যাব পাৰে। আপুনি ইয়াৰ পৰা সম্পূৰ্ণ নিউট্ৰিশ্যন আৰু ভৰপূৰ এনাৰ্জি পাই থাকিব গোটেই দিনটোৰ কাৰণে। বন্ধুসকল, এইটো খোৱাৰ পিছত আপুনি যেতিয়া গোটেই দিনটো এনাৰ্জি পাই থাকিব, তেতিয়া আপুনি অযথা যিবিলাক মানে অভাৰ ইটিং, খুব অতিমাত্ৰা যিটো খাদ্য খাব লাগে, সেইখিনিৰ পৰা আপুনি বাচি থাকিব পাৰিব। বন্ধুসকল, এই খাদ্যবিধ বা এই ব্ৰেকফাষ্টটো আপোনালোকে দৈনিক ব্যৱহাৰ কৰক, আপোনালোকৰ বডিত তেনেকুৱা যিটো ব্লাড চুগাৰ সেইটো আপোনালোকৰ কণ্ট্ৰললৈ আহিব। তাৰোপৰিও আপোনাৰ যদি প্ৰেছাৰ হাই বি পি আছে, সেয়াও আপোনাৰ কণ্ট্ৰললৈ আহিব আৰু আপুনি সম্পূৰ্ণ নিউট্ৰিশ্যন পাই যাব। আশা কৰোঁ আপোনালোকে বুজি পাইছে আৰু আজিৰ ভিডিঅ'ৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিছে। বন্ধুসকল, যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, লাইক এটা কৰিব, আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম ভিডিঅ' চাই আছে, তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে আপোনাৰ কোনো লছ নহয়। বন্ধুসকল, যদি ভাবিছে যে আনিও উপকৃত হওক, তেতিয়াহ'লে মানৱতাৰ খাতিৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, সুখত থাকক, ভালে থাকক, সদায় হাঁহি ফূৰ্তি কৰি থাকিব, দৈনিক পৰ্যাপ্ত পৰিমাণে পানী খাব, কমেও এক ঘণ্টা ব্যায়াম কৰিব। আকৌ লগ পাম নতুন ভিডিঅ'ত, নতুন টপিকছত। তেতিয়ালৈকে মোক আহিব দিয়ক। ধন্যবাদ।